ছাত্ৰ ছাত্ৰীসকল আজি এই ভিডিঅ'টোত তোমালোকৰ অসমীয়া পাঠ্যপুথিৰ পাঠ নম্বৰ 10 তিনিটা মাছৰ কাহিনী এই পাঠত থকা যিমানখিনি পাঠভিত্তিক প্ৰশ্ন আছে মই তোমালোকক এই ভিডিঅ'টোৰ জৰিয়তে কৰাই দিম তোমালোকে মাত্ৰ এই তিনিটা মাছৰ কাহিনী পাঠটো সুন্দৰকৈ পঢ়িবা আৰু ইয়াত অনাগত বিধাতা প্ৰত্যুৎপন্নমতি যত ভৱিষ্যত নামৰ তিনিটা মাছৰ কথা কোৱা হৈছে কিদৰে ইহঁতৰ বিলখনলৈ মাছ মৰি আহিছিল মাছ মৰি আহি কাক কি ধৰণে বিপদত পেলাইছিল এই গোটেই কথাখিনি এই পাঠটোত আছে গতিকে তোমালোকে পঢ়িবা পঢ়ি তোমালোকে এই কাহিনীটো মনত ৰাখিবলৈ চেষ্টা কৰিবা এতিয়া হাজন আমি ইয়াত থকা পাঠভিত্তিক প্ৰশ্নবিলাক কৰোঁ এটা গৈ ইয়াত চোৱা পাঠটো শুদ্ধ উচ্চাৰণে পঢ়াৰ তলত দিয়া প্ৰশ্নসমূহ উত্তৰ লিখিব কৈছে আমাক ইয়াত আমাক ক খ গ ঘ ঙ পাঁচটা প্ৰশ্নৰ সমূহ উত্তৰ কৰিব দিছে প্ৰথমে আমি এইকেইটা কৰি লওঁচোন আহা এতিয়া কনৰ প্ৰশ্নটো কি আছিল যে তিনিটা মাছৰ কাহিনীত থকা মাছ কেইটাৰ নাম কি কি এতিয়া চোৱা তোমালোকে যেতিয়া পাঠটো পঢ়িবা তেতিয়া তোমালোকে তাত তিনিটা মাছৰ নাম পাবা এটা হল অনাগত বিধাতা এটা হল প্ৰত্যুৎপন্নমতি আৰু আনটোৰ নাম হৈছে যত ভৱিষ্যত গতিকে আমাক তিনিটা মাছৰ নাম সুধিছে গতিকে উত্তৰটো এই ধৰণে হ'ব তিনিটা মাছৰ কাহিনীত থকা মাছ কেইটাৰ নাম হৈছে অনাগত বিধাতা প্ৰত্যুৎপন্নমতি আৰু যত ভৱিষ্যত কনৰ প্ৰশ্নলৈ যাওঁ বলা অনাগত বিধাতা কিয় শংকিত হৈছিল যেতিয়া তোমালোকে পাঠটো পঢ়িবা তেতিয়া চাবা যে এবাৰ কি আছিল অনাগত বিধাতাই পুখুৰীৰ পানীত বিলৰ পানীত হাতৰি থাকোতে কি হ'ল হঠাতে হেফালে যোৱা মাছমৰীয়া কেজন মানে কথা পাতি থকা শুনিছিল যে তেওঁলোক পিছদিনাখন সেই বিলখনলৈ মাছ মাৰিবলৈ আহিব গতিকে মাছমৰীয়াৰ কথা শুনি অনাগত বিধাতা শংকিত হৈছিল ইয়াৰ উত্তৰটো এনে ধৰণে হ'ব অনাগত বিধাতাই মাছমৰীয়াসকলে বিলত মাছ মাৰিবলৈ অহাৰ কথা শুনি শংকিত হৈছিল তিনি সমূহ উত্তৰ গ নম্বৰ অনাগত বিধাতাৰ কথা কোনে সমৰ্থন কৰিছিল যেতিয়া মাছমৰীয়াসকলৰ কথা শুনি অনাগত বিধাতাই বাকী মাছবিলাকক এই কথাটো অৱগত কৰিছিল তেতিয়া প্ৰত্যুৎপন্নমতি নামৰ মাছটোৱে অনাগত বিধাতাৰ কথা সমৰ্থন কৰিছিল গতিকে উত্তৰটো হ'ব কি অনাগত বিধাতাৰ কথা প্ৰত্যুৎপন্নমতিয়ে সমৰ্থন কৰিছিল গ নম্বৰ কোনে বিপদৰ কথা নাভাবি আকুৰগুজ হৈ থাকি মৃত্যুক সাৱটি ললে এতিয়া চোৱা আমি এই তিনিটা মাছৰ ভিতৰত যত ভৱিষ্যত নামৰ মাছটো অলপ আকুৰগুজ মনোভাৱৰ আছিল সি আনৰ কথা মানি নলৈছিল বা বিপদৰ কথা জানি শুনিও সেই বিপদৰ পৰা হাত সাৰিবলৈ চেষ্টা নকৰিছিল গতিকে এই যত ভৱিষ্যত নামৰ মাছটোৱে নিজৰ আকুৰগুজ মনোভাৱৰ কাৰণে মৃত্যুক সাৱটি ল'ব লগা হৈছিল গতিকে উত্তৰটো হ'ব কি যত ভৱিষ্যতে বিপদৰ কথা নাভাবি আকুৰগুজ হৈ থাকি মৃত্যুক সাৱটি ললে নেক্সট প্ৰশ্ন মাছমৰীয়া কেইজনে কিহেৰে পুখুৰীত মাছ মাৰিলে এতিয়া চোৱা তোমালোকে যদি যেতিয়া পাঠটো পঢ়িবা তেতিয়া তেওঁলোকে কিহেৰে মাছ মাৰিলে সেই কথাটো গম পাবা যে মাছমৰীয়া কেইজনে জালেৰে পুখুৰীত মাছ মাৰিলে গতিকে আমি পাঁচটা প্ৰশ্নৰ তিনি সমূহ উত্তৰ ইতিমধ্যে কৰি দিলো এতিয়া চোৱা নেক্সট প্ৰশ্ন কি আছে আমি চাওঁচোন বলা কোৱা আৰু লিখা এইকেইটা অলপ দীঘল হ'ব যে তলৰ কথা কেইষাৰ কোনে কি উদ্দেশ্যেৰে কাক কৈছিল সেই তাৰ ওপৰত আমাক তিনিটা প্ৰশ্ন দিছে ক খ গ এইকেইটাও আমি এটা কৰো বলা এতিয়া ক নম্বৰত কি কৈছে যে আপুনি সঁচা কথাকেই কৈছে ময়ো এই বিল এৰি ওচৰতে থকা আন খাল বিললৈ যোৱাটো উচিত বুলি ভাবো এই কথাষাৰ তোমালোকে এনেধৰণে লিখিবা এই কথাষাৰ প্ৰত্যুৎপন্নমতিয়ে অনাগত বিধাতাক কৈছিল কেতিয়া কৈছিল সেই কথাটো আমি এই ধৰণে লিখিব পাৰো যে অনাগত বিধাতাই যেতিয়া মাছমৰীয়াসকল বিলত মাছ মাৰিবলৈ অহাৰ কথা বাকী মাছবিলাকৰ আগত কৈ সকলোকে আগন্তুক বিপদৰ বিষয়ে সতৰ্ক কৰি দিছিল তেতিয়া প্ৰত্যুৎপন্নমতিয়ে নিজৰ প্ৰাণ বচোৱাৰ উদ্দেশ্যেৰে অনাগত বিধাতাক উক্ত কথাষাৰ কৈছিল গতিকে তোমালোকে পাঠটো পঢ়িলে বুজি পাবা এইটো একো টান নহয় গতিকে প্ৰথম এই কথাষাৰ আপুনি সঁচা কথাকে কৈছে ময়ো এই বিল এৰি ওচৰতে থকা আন খাল বিললৈ যোৱাটো উচিত বুলি ভাবো এই কথাষাৰ কোনে কৈছিলে প্ৰত্যুৎপন্নমতিয়ে অনাগত বিধাতাক কৈছিল আৰু কি উদ্দেশ্যেৰে কৈছিল তোমালোকে সেইকণ লিখিলে হৈ যাব খ নম্বৰ মই মুখৰ কথাতে পিতৃ পিতামহৰ এই বিলখন এৰি যোৱাটো যুক্তিযুক্ত বুলি নাভাবো এই কথাষাৰ আকৌ কোনে কৈছিল জানানে যে এই কথাষাৰ যত ভৱিষ্যই অনাগত বিধাতাক আৰু প্ৰত্যুৎপন্নমতিক কৈছিল কিয় কৈছিল এই কথাটো এখিনি লিখি দিয়া আছে যে বিলখনত মাছমৰীয়াসকল মাছ মাৰিবলৈ আহিব বুলি জানিও আয়োগ থাকিলে অন্য ঠাইলৈ গলেও মৃত্যু হ'ব বুলি যুক্তি দৰ্শাই আকুৰগুজ হৈ আন সুৰক্ষিত স্থানলৈ যাবলৈ নোখোজি যত ভৱিষ্যই উক্ত কথাষাৰ কৈছিল
তে কথাটো হল এনেকুৱা ধৰণৰ যেতিয়া অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতিয়ে আগন্তুক বিপদৰ কথা গম পায় সেই বিলখন এৰি অন্য নিৰাপদ স্থানলৈ যোৱাৰ কথা কৈছিল বাকী মাছবিলাকক তেতিয়া কিন্তু এই যত ভৱিষ্যত নামৰ মাছটোৱে এই অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতিৰ কথা মানি ল'ব বিচৰা নাছিল সেই মাছটোৱে কৈছিল যে পিতৃ মিতামহৰ এই বিলখন এৰি যোৱাটো যুক্তিযুক্ত বুলি নাভাবো এই কথাষাৰ কৈছিল গতিকে এই প্ৰশ্নটোৰ উত্তৰ এইখন লিখি দিবা হৈ যাব নেক্সট গ কাইলৈ পুৱা মাছমৰীয়াসকল আহি এই বিলৰ মাছ মাৰি শেষ কৰিব এই কথাষাৰ অনাগত বিধাতাই বিলত মাছমৰীয়াসকলে মাছ মাৰিবলৈ অহাৰ কথা শুনি বাকী মাছবিলাকক কৈছিল তেতিয়াহলে আমি ইয়াৰ যি তিনিটা প্ৰশ্ন আছিলে ক খ গ এই তিনিটা প্ৰশ্নৰ উত্তৰ ইতিমধ্যে কৰি দিছো তোমালোকেও ভিডিঅ'টো মনোযোগেৰে চাই এই প্ৰশ্নবিলাকৰ উত্তৰ কৰিবা তাৰপিছত চোৱা ইয়াত আৰু এটা কৈছে যে সাধুটো নিজৰ কথাৰে কোৱা আৰু লিখা গতিকে মই তোমালোকক সাধুটো লিখাই দিছো তোমালোকে ধুনীয়াকৈ লিখি পেলাবা যেহেতু অকমান দীঘল হ'ব গতিকে তোমালোকে ভিডিঅ'টো পজ কৰি বা স্ক্ৰিনশ্বট লৈ এই 3 নম্বৰ যেটো সাধুটো নিজৰ কথাৰে কোৱা আৰু লিখা এই কথাটো এই প্ৰশ্নটো তোমালোকে নিজৰ বহিত লিখি পেলাবা মই পঢ়ি দিছো বাৰু এখন বিলত অনাগত বিধাতা প্ৰত্যুৎপন্নমতি আৰু যত ভৱিষ্যত নামৰ তিনিটা ডাঙৰ মাছে অন্যান্য মাছবিলাকৰ সৈতে বহু দিন ধৰি একেলগে বসবাস কৰি আছিল এদিন অনাগত বিধাতাই বিলত হাতুৰি নাদুৰি থাকোতে সেইফালে গৈ থকা মাছমৰীয়া কেইজন মানে পাছদিনা বিলখনত মাছ মাৰিবলৈ অহাৰ কথা শুনিলে লগে লগে অনাগত বিধাতাই সকলো মাছকে মাতি আনি উক্ত কথাবোৰ বিৱৰি কলে আৰু আগন্তুক বিপদৰ কথা ভাবি ৰাতিয়ে আন সুৰক্ষিত স্থানলৈ গুচি যোৱাৰ কথা বাকী মাছবিলাকক অৱগত কৰিলে প্ৰত্যুৎপন্নমতিও অনাগত বিধাতাক সমৰ্থন কৰি অতি শীঘ্ৰে ওচৰতে থকা আন খাল বিললৈ গুচি যোৱাটোৱে উচিত হ'ব বুলি কলে কিন্তু যত ভৱিষ্যত নামৰ মাছটোৱে অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতিৰ কথা হাঁহিত উৰুৱাই দি কলে যে যদি আয়ুস শেষ হয় তেনেহলে অন্য ঠাইলৈ গলেও মৃত্যু হবই ভাগ্যত থাকিলে অসুৰক্ষিত জনকো দৈৱই ৰক্ষা কৰে আৰু সুৰক্ষিত জনকো দৈৱই বিনাশ কৰে তোমালোকে এইখিনিতে স্ক্ৰিনশ্বট মাৰি লবা এতিয়া মই পিছৰ দখৰ কৈ দিছো যে গতিকে মুখৰ কথাতে পিতৃ পিতামহৰ বিলখন এৰি নাযাওঁ বুলি স্পষ্টকৈ বাকী সকলক জনাই দিলে ফলত যত ভৱিষ্যত এনেকুৱা আকুৰগোজ মনোভাৱ দেখি তেওঁক এৰি অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতি নিজৰ পৰিয়ালবৰ্গৰে সৈতে আন বিললৈ গুচি গল পাছদিনাখন পুৱা মাছমৰীয়াসকলে আহি বিলত জাল পেলালে আৰু বিলত থকা যত ভৱিষ্যতকে ধৰি অন্যান্য মাছবোৰকো জালেৰে ধৰি ঘৰলৈ লৈ গল গতিকে সাৱধানৰ মৰণ নাই বিপদ অহাৰ আগতে সাৱধান হোৱা অনাগত বিধাতা আৰু প্ৰত্যুৎপন্নমতি সুখেৰে জীয়াই থাকিল আনহাতে বিপদৰ কথা নাভাবি হাত সাৱটি বহি থকাৰ ফলত যত ভৱিষ্যত বিনাশ হল গতিকে এইটোৱে আছিল গোটেই তোমালোকৰ যেটো তিনিটা মাছৰ কাহিনী কিতাপতো ঠিক এই ধৰণে দিয়া আছে গতিকে এটো তোমালোকৰ বহিত লিখি ইয়াক মনত ৰাখিবলৈ চেষ্টা কৰিবা গতিকে প্ৰথম দখৰ তোমালোকে স্ক্ৰিনশ্বট মাৰি লবা এই দখৰ তোমালোকে স্ক্ৰিনশ্বট মাৰি বা ভিডিঅটো পজ কৰি লিখি পেলাবা কাৰণ উত্তৰটো অলপ দীঘল আমি সাধুটো নিজৰ কথাৰে কোৱা আৰু লিখা এই কামটো এই প্ৰশ্নটো আমি কৰিলো এতিয়া সাধুটোত মাছ তিনটাই কোৱা কথাখিনি সহজ কথাৰে লিখা এই প্ৰশ্নটোৰ উত্তৰ অলমোষ্ট এইটোৱে গতিকে এটো আৰু মই বেলেগকে লিখি দিব লাগে বুলি তোমালোকক ভবা নাই গতিকে গোটেই কথাখিনি এই প্ৰশ্নটোৰ মাজতে সোমাই আছে গতিকে তোমালোকে এই 3 নম্বৰ যেটো প্ৰশ্ন আছে এই প্ৰশ্নটোৰ মাজতে মাছ তিনটাই পতা কথাখিনি নিজৰ ভাষাৰে তোমালোকে লিখি পেলাব পাৰিবা গতিকে এই কথাটো মই তোমালোকক বেলেগকে লিখাই দিয়া নাই এতিয়া চোৱা তলৰ শব্দবোৰৰ অৰ্থ শব্দ সম্ভাৰ বা অভিধানৰ পৰা চাই লিখা ইয়াত তোমালোকক কেবাটাও শব্দ দিছে আৰু এই শব্দবিলাকৰ অৰ্থনো কি তোমালোকক ডিকচনাৰী বা আমাৰ এই তোমালোকৰ অসমীয়া পাঠ্যপুথিৰ বেক সাইডে যেটো শব্দ সম্ভাৰ দিছে তাতো আছে তাৰ পৰা বিচাৰি লিখিব গৈছে এইকিটা মই তোমালোকক কৰাই দিছো তোমালোকে নিজৰ বহিত পাতি পেলাবা প্ৰথমটো আছিল অনাগত বিধাতা ইয়াৰ অৰ্থটো হৈছে ভৱিষ্যত যি এতিয়াও হোৱা বা ঘটা নাই
2 নম্বৰটো প্ৰত্যুৎপন্নমতি উপস্থিত বুদ্ধি সম্পন্ন তৎক্ষণাত উৎপন্ন হোৱা বুদ্ধি বা জ্ঞান যত ভৱিষ্যতে যি হয় হ'ব এনে মনোভাৱ এখন টেক অলপ সময় ক্ষণ মাত্ৰ ঘুদালি পানী তলৰ বোকা গছকি পানী বোকাময় কৰি তোলা নিশেষ সম্পূৰ্ণকৈ শেষ বা নাইকিয়া হৈ যোৱা বিনাশ মানে কি ধ্বংস সুৰক্ষিত ভালকৈ থোৱা বা ৰখা গতিকে একেলগে তোমালোকে স্ক্ৰিনশ্বট মাৰি ল'ব পাৰিবা পিছৰ কেইটা মই আকৌ কৈ দিছো বৰ্জ্য সদৃশ বৰ্জ্যৰ নিচিনা কঠিন আকুৰ গোছ ভাল বেয়া নামানি কোনো কামত বা কথাত লাগি থকা উচ্চ স্বৰে ডাঙৰ মাতেৰে হাত সাৱটি একো নকৰাকৈ ভাগ্যক দিহাই থকা কাম বন নকৰা গতিকে এই শব্দকেইটাৰ অৰ্থ তোমালোকে মই লিখাই দিয়া ধৰণে কৰি ল'বা এতিয়া চোৱা আমি তোমালোকৰ প্ৰথম পৃষ্ঠাটোত থকা যিমানখিনি প্ৰশ্ন আছিলে ভিডিঅ'টোত কৰাই দিছো আমি প্ৰথমে অতি চমু উত্তৰ পাইছিলো আমি 5টা পালো চমু প্ৰশ্ন তাৰ উত্তৰকেইটাও আমাৰ 3 চমু আছিলে তাৰ পিছত আমি এইখিনিত কি পালো তলৰ কথা কেইষাৰ কোনে কি উদ্দেশ্যে কাক কৈছিল এই 3টা প্ৰশ্নৰ উত্তৰ মই তোমালোকক ধুনীয়াকৈ কৰাই দিছো তাৰ পিছত আছিলে সাধুটো নিজৰ কথাৰে কোৱা আৰু লিখা সাধুটো মই তোমালোকক লিখাই দিলো আৰু এই শব্দবিলাকৰ যিটা অৰ্থ তোমালোকক মই লিখাই দিছো গতিকে তোমালোকে ভিডিঅ'টো মনোযোগেৰে চাবা আজি ভিডিঅ'টো এখিনিতে সামৰিছো কাৰণ একেটা ভিডিঅ'তে গোটেইখিনি কভাৰ কৰিবলৈ অকমান ভিডিঅ'টো যথেষ্ট দীঘলীয়া হৈ যায় গতিকে তোমালোকে ভিডিঅ'টো চাই এই প্ৰশ্নকেইটাৰ উত্তৰ কৰি পেলাবা মই অতি সোনকালে তোমালোকক বাকি প্ৰশ্নবিলাকৰ উত্তৰ কৰাই দিম গতিকে পৰৱৰ্তী ভিডিঅ'কেইটাৰ কাৰণে অপেক্ষা কৰিবা ঠিক আছে ধন্যবাদ